নমস্কাৰ, নতুন এটা ব্লগ লৈ আপোনালোক সকলোকে স্বাগত জনাইছো। আজি আমি বনাই আছো এটা ঘৰৰ ফেমিলি ভিডিঅ', আৰু যিহেতু আমি একেলগতে এতিয়া তিনিজনে আছো, যিহেতু সেইকাৰণে আমি ভিডিঅ'টো বনাইছো, আপোনালোকক দেখুৱাম। আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ। কি খাইছা তুমি? কি কি হয় এইটো? মেগী? ও মেগী খাবা? ও এইটো খিচি, বইল খিচি। ও কি বনাবা? ইউপি বনাবা? কি কইলা? ও কি কইছা পাবলি? ও কর কথা কইয়া, মামাক দিয়া, মামাক দিয়া। তেনেকে নাখায়, তেনেকে নাখায়, তেনেকে না। পিঁয়াজ কাটিছে। ও ইউপি বনাব, ইউপি বনাই আছে, বনাই আমাৰ ইউপি আহিছে। এতিয়া ঢালা হৈ গ'ল, অলপ দেৰি পাঁচ মিনিটৰ পিছত আমাৰ ইউপি হৈ যাব, ৰেডি। বাবলি, ইউপি খাবা? তোমাৰ ছোৱালী খিচিৰি ৰেডি হৈ গ'ল, মাকে গৰম কৰি দিলে। আমাৰ ইয়া কলিজাটো কৈ থাকে, আৰু সেইটো কাৰণে এতিয়া ডাক্তৰক দেখুওৱা হ'ল। দেখুৱাই পেলাই ইয়া এতিয়া বইল চকলেট, মাজা আৰু আইচক্ৰীম। আইচক্ৰীম আৰু ইপি এনেকে খালে, এনেকে খালে খাই ঢুকাই দিয়া। এই আমাকে খিচিৰি খুৱাই আছে, তাকো তাই আকৌ ঘিউ দি পেলাই খাই ভাল পায়। ঘিউ দি পেলাই খিচিৰি খুৱাইছে। ঘিউ দিয়া নহলে নেকি? অকণ ঘিউ দি দিব লাগিছিলে। তাইৰ পেটটো বেয়া হৈ থকাৰ কাৰণে মাকে ঘিউটো দিয়া নাই হেনো। খোৱা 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 খোৱা। এই কলিজাজনী খতি, কলিজাজনী যিহেতু এতিয়া তাই জলপান খাই আছে, জলপান খাই হোৱাৰ পিছত এঘণ্টা ডেৰ ঘণ্টামানৰ পিছত আমি আম খাম। আমাৰ চাগে মেগী অলৰেডি ৰেডি হৈছেগে চাগে। অ মামা, এয়া মেগী হৈ গৈছে নেকি? মামা হৈ গ'ল নেকি? এতিয়া আমাৰ কাৰণে মেগী হৈ গৈছে, মেগী ৰেডি হৈ গ'ল। এয়া মেগী আনিছে আমি, চচ দিয়া। এয়া মেগী চাহ কমপ্লিট হৈ গ'ল। যিহেতু ছোৱালী খুৱাব নোৱাৰি, তাই পেটটো বেয়া হৈ থকাৰ কাৰণে আমি মেগী খাব লৈছো। পাল মাৰিছে, পাল মাৰিলে ন আজি? সেইটো কথা, ভাল লাগিছে বাৰু। তাৰপিছত এতিয়া খাব পাৰি। বেয়া হৈ আছে, কালিৰ পৰা একচুৱেলি মোৰ গাটো অলপ বেয়া হৈ আছে, সেইটো কাৰণে যেনে তেনে সিহঁতক আৰু খাদ্যখিনি দিছো আৰু। ৰুটি বনাব লাগিছিলে, এলাহৰ লগত মেগি বনাইছো। চলি যায়, বহুদিন নাই মেগি। কি একে একে, খালি কোম্পানীবিলাক কোম্পানীবিলাক এইটোতো মানে ইমান হেলথি বস্তু নহয়, কিন্তু এইটো মানে এতিয়া যেন গা বেয়া বুলি এনেকে খুৱাইছো আৰু। এনেইটো মই ৰুটিকে খোৱা যায়। আমি মানে ৰাতিপুৱাৰ পৰা ভালকে আমাৰ মেগীখিনি খাই হ'ল, এতিয়া লাষ্টত চাহ কাপ খাইছো। আজি আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো। আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিব, আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আগলৈ যেন আমি এনেকৈ ভিডিঅ' বনাই থাকিব পাৰোঁ তাৰ কাৰণে উৎসাহ পাওঁ, আশীৰ্বাদ কৰক। আমি এনেকৈ আপোনালোকৰ কাৰণে নতুন ভিডিঅ' আমি বনাই দেখুৱাব পাৰোঁ। আজিলৈ বাই বাই।